গাইজ আজি আমি আকৌ এবাৰ কথা পাতিবলৈ গৈ আছো আলি পকা ধানৰ মাজে মাজে সৰু সৰু আলি অ সৰি কুকুৰ আলি নহয় কি বোলে কি পুৰ বালি গগৰি বিষয়ে আজি এই লুকটোত মই এটাই কাৰণ তেখেতে মোক এই মইনা পেণ্টটো লৈ মোক বহুত টোল দিছিলে প্ৰথমতে টোলটো মানে এই মইনা পেণ্টটোৰ লগতে দিয়া হৈছিলে সেইকাৰণে হয়তো মই আজি এই লুকছটোত আহিলোঁ আকৌ এই মইনা পেণ্টটো যোনটো আপোনালোকে বেয়া পায় আৰু চবেই অসমবাসী ৰাইজে মোক বেয়া পায় এই পেণ্টটোৰ কাৰণে আৰে কি কয় হে বাইদেউ আপোনাৰ পেণ্টটোক বাৰু আমাৰ অসমৰ ৰাইজে কিয় বেয়া পাব আপোনাৰ এই পেণ্টটো আমাৰ অসমবাসীৰ কাৰণে এটা গৌৰৱ ৰিয়েলি কৈছো আপোনাৰ পেণ্টটো হ'ল আমাৰ গৌৰৱ ফাঁচি পাতত সোণালী আখৰেৰে লিখা থাকিব আপোনাৰ এই পেণ্টটোৰ কথা আপোনাৰ পেণ্টটোৱে বাৰু আমাৰ অসমৰ কাৰণে কম কম গৌৰৱ কঢ়িয়াই আনিছে নে খালো কিন্তু এবাৰ দাদাৰ কাৰণে আহিবলগীয়া হ'ল এই পেণ্টটো কিন্তু দাদায়ো মোক এই পেণ্টটো টোল দিছিলে কিন্তু সেইকাৰণে মই পিন্ধি আহিলোঁ আৰু দাদাজনৰ সৈতে আপোনালোকে চবেই চিনি পায় দাদা আমি জানাততো তোৰ এটাই দাদা সেইটো হ'ল আমাৰ মিষ্টাৰ জেচিবি দাদা হয় মোৰ হাঁহি এটা বিৰিঙি উঠিছে দাদাৰ কথা কওঁতে মুখত আৰু দাদাজনৰ নামটো মই ক'ব লাগিব নে আপোনালোকে জানে নাজানে মই ক'ব লাগিব কম কম ভাবকচোন তথাপিতো কোন হ'ব পাৰে সেই দাদাজন এবাৰ ভাবি চাওক মাথাটো খটাই চাওক এবাৰ Five days later. Habilu, really, guys, moi shari din pas din dhori moi bhabiye yasu. Habi bhabi moi paishu je ki ei chu na pai dada hei tu hola ma. জেচি বি দাদা ভাবকচোন ভাবি পোৱা নাই আচ্ছা ময়ে কৈছোঁ বাৰু ওৱান টু থ্ৰী এতিয়া ভাবি পোৱা নাই ন আৰে ওৱান টু থ্ৰী নহয় ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন তথাপিতো তোৰ দাদা আমাৰ জেচি বি দাদাই হয় মই জানো তোৰ দাদা জেচি বি থ্ৰী এতিয়া ভাবি পোৱা নাই ন কৈ দিছোঁ ইয়েছ তেখেতৰ নাম হ'ল বিকাশ আমিন ইয়েছ বিকাশ আমিন মই কৈ আছোঁ বিকাশ দাৰ কথা বিকাশ দা তোৰ দাদা বাৰু কেনেকৈ হ'ল ইয়েছ বিকাশ আমিন মই কৈ আছোঁ বিকাশ দাৰ কথা বিকাশ আমিন লাভ ইউ মৰম জাগি উঠিলে বিকাশ আমিন বাৰু হয় কোন আপোনাৰ মামাৰ ল'ৰা পেহীৰ ল'ৰা জেঠীৰ ল'ৰা কোন হয় মানে আপোনাৰ বিকাশ আমিন মোৰ নিজৰ দাদা নহয় কিন্তু মোৰ নিজৰ আপোনৰ নিচিনা মোক বহুত বুজায় তেখেতে বহুত মটিভেট কৰে মোক হয়তো সেইকাৰণে মই বিকাশ দাক বহুত ভাল পাওঁ মোৰ ব্ৰ' নিচিনা হয় মোৰ দাদাৰ নিচিনা হয় লাভ ইউ বিকাশ দাক লাভ ইউ বাকী বাট মানে লাভ ইউ লাভ ইউ লাভ ইউ কৈ মৰতীয়া বিকাশক শেষ কৰি দিলে ৰাইজ কোনোবাই যদি পাৰে ইয়াক বচা মোৰ ব্ৰ' নিচিনা হয় মোৰ দাদাৰ নিচিনা হয় লাভ ইউ বিকাশ দাক বাদ বাকী বাদ দে আজিৰ ভিডিঅ'টো চাই বাৰু আপোনালোকে কেনে পালে যদিহে ভাল পালে তেতিয়াহ'লে কৰক লাইক যিসকলে কমেণ্ট কৰিম বুলি ভাবি আছে ওলাই আছে কমেণ্ট বক্স কমেণ্ট কৰি দিয়ক আৰু নতুনকৈ আহসকলে চেনেলটো কিন্তু ছাবস্ক্ৰাইব কৰি দিব ফান্নি ফান্নি এনেকুৱা ধৰণৰ ৰোষ্টিং আহি আছে তো ভিডিঅ'বিলাক চাই যাব অলপমান শ্বেয়াৰ কৰি দিব হে চেনেল পুনৰ নাপাম আপোনালোকৰ অন্য এটা নেক্সট ফান্নি ৰোষ্টিং ভিডিঅ'টো আজিলৈকে এৰিলোঁ বাই বাই মানে বাই হাৰে মুকেশ হাৰে মুকেশ ইমান টেলেণ্টেড বাৰু কেতিয়াৰ পৰা হ'ল আমাৰ পুৰ বালি গগৈ বাইদেউ ধৰিব নোৱাৰি কিন্তু কেনেবাকৈ বিকাশ আমিনৰ প্ৰেমত পৰি যোৱা নাইতো